আজি আমি অসমীয়াত স্বৰচিহ্নসমূহৰ বিষয়ে শিকো আহা। অ স্বৰবৰ্ণ অৰ কোনো মাত্ৰা নাথাকে, যেনে কঠ, ভকত, কচৰত, কলম। আ আকাৰ আকাৰযুক্ত শব্দ হৈছে কাঠ, চকা, ককা, টকা, কাকত, গাজৰ, মাছ। ই ইকাৰ ইকাৰযুক্ত শব্দ হৈছে কিতাপ, ৰাতি, ছবি, ছাতি, জাপি, চিঠি, গিলাচ, কিতাপ। দীৰ্ঘ ইকাৰ দীৰ্ঘ ইকাৰযুক্ত শব্দ হৈছে জীৱন, গীত, হাতী, বাৰী, চকী, পানী, জীৱ, গীতা, বালি। উকাৰ উকাৰযুক্ত শব্দ হৈছে কুকুৰা, কুকুৰ, বুঢ়া, বুকু, জুই, দুখ, সুখ, চকু। দীৰ্ঘ উকাৰযুক্ত শব্দ হৈছে মূল, কুল, চূণ, ধূলি, ধুলীয়া, দুধ, ধূসৰ, পূব, মূলা, পূজা। ঋকাৰযুক্ত শব্দ হৈছে গৃহ, কৃষক, কৃষি, পৃথক, পিতৃ, ভাতৃ, পৃথিৱী, মৃগ। একাৰযুক্ত শব্দ হৈছে ডেকা, চেষ্টা, নেজ, বেকা, পেট, চেকা, খেল, তেল, বেল। ঐকাৰযুক্ত শব্দ হৈছে পৈতৃক, কৈকেয়ী, কৈলাশ, দৈ, মাকৈ, জাকৈ, খালৈ, গৰৈ। উকাৰযুক্ত শব্দ হৈছে নুমল, কোমল, পোহৰ, জোতা, মোজা, মোনা, পোনা। ঔকাৰযুক্ত শব্দ হৈছে নৌকা, চৌকা, টকৌ, মৌজা, চৌহদ, গৌৰৱ, গৌণ, কৌৰৱ। ধন্যবাদ।